নিজে কিনিব লগা হৈ আছে তোমাৰ কাৰ পৰা খুজিব লগা হোৱা নাই আৰু মোৰ নিজৰ অভাৱখিনি নিজে পূৰণ কৰি আছো আকৌ ঘৰৰ কিবা নাম নিপা কাছাৰী মই কাৰ্বি আংলং বকুলিয়াঘাটৰ নিবাসী মই বৰ্তমান এম এ পঢ়ি মই প্ৰায় 2020ৰ পৰা ষ্টাৰ্ট কৰিছোঁ মই মানে ৰুটিন ছিষ্টেম কৰি লৈছিলোঁ মানে ইয়াৰ পৰা এইখিনি সময় মই বহাৰ আৰু ইয়াৰ পৰা এইখিনি মই কেক বেকিঙৰখিনি কৰিম এতিয়া মানে মই প্ৰথমতে ক্ৰাফটিং কৰিছিলোঁ মই ক্ৰাফটিং কৰি ভাল পাওঁ তাৰপিছত দিনক দিনে যিমান দিন পাৰ হৈ গৈ আছিলে মই তেতিয়া 19 ইয়াৰ্ছৰ আছিলোঁ তেতিয়া মোৰ মানে আইডিয়া আহিছে যে মই এতিয়া ঘৰৰ পৰা এতিয়া ইমান টকা লৈ থাকিব নোৱাৰিম তো নিজৰো কিবা এটা কৰিব লাগিব মই মানে আগৰ পৰাই বিচাৰোঁ যে নিজৰ আইডেণ্টিটি এটা বনাম বুলি আগতে মানে আইতাও কেক বনাই আছিলে তাতে আৰু অলপ হেৰি হৈছিলোঁ কেক বনোৱা ক'ত পৰা শিকিলে প্ৰথম আইতাৰ পৰা নে না বেলেগৰ পৰা আইতাই আগতে অলপ চলপ শিকাই থৈ গৈছিলে কিন্তু মই আকৌ নগাঁৱত গৈ মানে মই আকৌ ৱৰ্কশ্বপ এটা কৰি আহিছিলোঁ সাধাৰণতে মই প্ৰথমতে মোৰ ইমান হাত অহা নাছিলে মই কেক বনোৱাটো তাৰপিছত মোৰ মানে বহুত কষ্ট হৈছিলে ৰাতি মই 2টা বজালৈকে কেক কৰিব লাগে মানে মৰ্ণিং অৰ্ডাৰ থাকে তো মই মৰ্ণিং টাইমতে দিব লাগে তো তাকে মা দেউতাহঁতে কয় সোনকালে হৈ যাবি মৰ্ণিং সোনকালে উঠিব লাগিব মাহত মোৰ প্ৰায় সদায় থাকেই 1টা 2টা তেনেকৈ থাকে কেতিয়াবা গেপ থাকি যায় 2-3 দিন তাৰপিছত অৰ্ডাৰ থাকেই মানে এনেকৈতো মানে মোৰ প্ৰাইভেট যোনটো কেক বেকিং ক্লাছ আছিলে তাৰ পৰা প্ৰায় এনেকুৱা মোৰ এটা আৰু যদি 10জনমান হয় তেতিয়া এনেকৈ 20-25 তেনেকৈমান আহি যায় তেনেকৈ যেতিয়া অৰ্ডাৰ আহে তেনেকৈ আৰু 14 তেনেকৈ মানে আহি যায় ইমান হিচাপটো কাৰণ খৰচটো হয় ন খৰচটো হয় আৰু হাতত ইমানখিনি নাথাকে কেতিয়াবা বেকিং ক্লাছ মই যেতিয়া ষ্টাৰ্ট কৰিছিলোঁ 2020 নৱেম্বৰত নৱেম্বৰৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ তাৰপিছত মই ভবা নাছিলোঁ যে মই ইমানখিনি মানে মোক মানুহে চিনি পাব বুলি তাৰপিছত লাহে লাহে মানে মোক মানুহে ক'ব ধৰিছে যে এনেকৈ শিকাবা নেকি তেনেকৈ তেনেকৈ তাৰপিছত মই গ্ৰুপটো ক'লে শিকাই দিম কাৰণ মোৰো বেছিদিন হোৱা নাই মই প্ৰায় জানুৱাৰী মাহত শিকাইছিলোঁ মই নৱেম্বৰ শিকি আহিছোঁ মই জানুৱাৰীত শিকাইছিলোঁ মোৰ এইটো ফাৰ্ষ্ট বেটচ আছিলে তাৰপিছত মই বহুত ভয় খাই আছিলোঁ আৰু অলপ মানে পাৰিম না নোৱাৰিম মই দুদিনীয়া কৰি দিছিলোঁ মানে মানে দুদিন শিকাইছোঁ আৰু তাৰপিছত সেইটোৱে মোৰ প্ৰথম তাৰপিছত লাহে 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 এতিয়া আৰু পূৰা এক্সপিৰিয়েঞ্চ হৈ গৈছে মোৰ নিজৰ আইডিয়া মতেও মই এতিয়া ডিজাইন চিজাইনচব হেৰি কৰিব পাৰিছোঁ প্ৰথম এক্সপিৰিয়েঞ্চটো মই যেতিয়া কেক বনাইছিলোঁ মানে মোৰ মাৰ বাৰ্থডে আছিলে তেতিয়াই মই প্ৰথম কেক বনাইছিলোঁ তাৰপিছত বহুত হাৰ্ড হৈ গৈছিলে কেকটো আৰু মই ডেকৰেশ্যনো একদম কৰিব পৰা নাই তেতিয়াই মোৰ অৰ্ডাৰো আহি গৈছিলে তাৰপিছত মানে মই ভাবিছিলোঁ যে কেক নবনাওঁৱেই আৰু বাদ দিম নেকি মই বহুত কান্দিছিলোঁ যে মই কাৰণ মই বহুতো কৈ আহিছিলোঁ যে মই কেক শিকি আহিছোঁ অৰ্ডাৰ লাগিলে মোৰ পৰা ল'ব পাৰে বুলি তো মোৰ বহুত বেয়া লাগিছে যে নোৱাৰিম নোৱাৰিম কৈ তাৰপিছত ভিতৰৰ পৰা হেৰি অনুভৱ হৈছে যে নাই এনেকৈ হ'লেতো নহ'ব পাৰিবই লাগিব লাহে লাহে এনেকৈ কৰি কৰি এতিয়া ইমানখিনিলৈকে আগবাঢ়িম এটা কেক বনোৱাৰ কাৰণে প্ৰথমতে ইমান সামগ্ৰীৰ প্ৰয়োজন নাথাকে আমাৰ ঘৰৰ যেনেকৈ শ্বেপ আৰু টিফিন বাতিটো যোন থাকে তাতে আমি খুব কম খৰচতে কেক বনাব পাৰি এনেকৈ অকল গালামাল দোকানৰ পৰা যোনবোৰ বস্তু পোৱা যায় যেনে ময়দা তেল চেনি আৰু কিছুমান পাউডাৰ থাকে যোনবোৰ পাউডাৰে মানে কেকটো ফুলি উঠে তো সেইবোৰ পাউডাৰ মিক্স কৰি আমি কেকটো বনাওঁ এটা বেটছত এনেইতো 10জন হ'ব লাগে কিন্তু 5জনী যদিও হয় তেতিয়াও মানে আমি গ্ৰুপটো কৰি দিওঁ মানে আৰু সেইটো নহয় যে কিছুমানে কয় অকল ছোৱালী মানুহে কেক বনায় সেইটো নহয় ল'ৰা ছোৱালী সমান আজিকালি বাহিৰতো চব ল'ৰাকেইটাই বনায় ন আমাৰ ইয়াতেহে ছোৱালী মানুহখিনি বনায় কাৰণ কিছুমান ছোৱালী এনেই ঘৰত বহি থাকে না বহি গৈছে কিছুমান তো সেইখিনি মানে হাতৰ কামেৰে মানে নিজকে আগবাঢ়ি আহিবলৈ সেইটোৱে আৰু নিজৰ খৰচে নিজে উলিয়াব পাৰিছে বহুতেই ভাল লাগিছে কাৰণ মই যোনখিনি বিচাৰোঁ সেইখিনি মই গোটেইখিনি ময়েই নিজে কিনিব লগা হৈ আছে তো মই কাৰো পৰা খুজিব লগা হোৱা নাই আৰু মোৰ নিজৰ অভাৱখিনি নিজে পূৰণ কৰি আছোঁ
আকৌ ঘৰৰ কিবা হেৰি হলে মই মানে কিবা কৰোঁ। আমাৰ বিজনেছ আছে, আগৰ পৰাই আমাৰ বিজনেচেই চলি আছে। তো আমাৰ ভাণ্ডাৰ আছে এনেকুৱা ঝৰ্ণা ভাণ্ডাৰ নামেৰে, এনেকুৱা ফ্ৰুট চেলাৰ হয় মোৰ দেউতা। সেইটো হেৰি কি কয়, মই যে এনেকৈ কেক বনাওঁ যে ঘৰতে, তো তেনেকুৱা মানে মই মানে বেলেগ বেলেগ যোনবোৰ মহিলা আছে সিহঁতে যে ঘৰত বহি থাকে, মানে হাউচ ৱাইফ বেছিভাগ এনেই এনেই বহি থাকে, তো ইহঁতৰ কাৰণে মানে মই ক'ব খোজোঁ যে ইহঁতেও আগবাঢ়ি আহক যাতে শিকি নিজৰ খৰচ নিজে উলিয়াব পাৰি, মানে সেইটোৱে। সো যদি যদি তোমাৰ পৰা শিকিব বিচাৰে, সো সো তোমাক মানে যোগাযোগ কৰিবৰ কাৰণে কিবাৰ সুবিধা? হয় হয়, মোৰ হোৱাটছএপ নম্বৰটো হৈছে 9387162041। এইটো নম্বৰতে হোৱাটছএপ কৰিলে মোক পাব, নহ'লে ইনষ্টাগ্ৰাম আইডিও আছে কাঠৰপিচ বেকিং জোন বুলি, মোৰ ফেচবুক একাউণ্টো আছে নিপা কাঠৰপিচ বুলি, তাতে মেছেজ কৰিলে হৈ যাব। আৰু কিবা আৰু কিবা ক'ব? আৰু মই সকলোকে ধন্যবাদ জনাইছোঁ, কাৰণ মই ইমানখিনিলৈকে আহিছোঁ। তো সেয়ে মোৰ শুভাকাংক্ষীসকল, যোনে মোৰ ফেমিলি সকলোৱে মোৰ মোৰ লগত মই আগবাঢ়িছোঁ যেনেকৈ, তেওঁলোকেও বহুত কষ্ট কৰিছে, বহুত কষ্টৰ ফলতে মই এইখিনি আহি পৰিছোঁ। তো মই সকলো ছোৱালীকেইজনীকো ক'ব বিচাৰোঁ যে ঘৰত এনেকৈ বহি থাকিব নালাগে, তোমালোকেও আগবাঢ়ি আহা। প্ৰথম অলপ খৰচ হয় আৰু পাছত নিজে নিজে অট'মেটিকলি তোমালোকৰ হাততো আহি যাব টকা। সেইটোৱে, ধন্যবাদ।